আৰু এখন সুখৰ কথা যে নলিনী প্ৰভা আপুনি এখন মোৰ কথা থাকে এখেতৰ নাম হ'ল নলিনী প্ৰভা তেখেতে এখন গল্প সংকলন গল্প সংকলন লিখিছে তেখেতে কিতাপখনৰ নাম গল্প সংকলনৰ নাম এলান্ধু এলান্ধু মই উন্মোচিত কৰিলোঁ এলান্ধু গল্পসমূহ এনেকুৱা হৈছে ক'ব নোৱাৰে কিন্তু এই ধৰণৰ আমাৰ কিতাপবিলাক যদি এনেকুৱা যদি এনেকৈ যদি প্ৰকাশ হয় তেতিয়াহ'লে কম দামত কিতাপ কিনিবলৈ পোৱা যায় তেখেতৰ নাম হ'ল নলিনী প্ৰভা ডেকা সেইকাৰণে আমাৰ অসমীয়া দিশত পঢ়ুৱৈ এনেকুৱা ধৰণৰ কিতাপ নিবিচাৰে তেওঁলোকক পকা বন্ধা কিতাপ বিচাৰে কিন্তু আন ভাষাত কিন্তু এনেকুৱা কিতাপেই চলে কিন্তু গল্প বা উপন্যাস হ'বলগীয়া এই চাইজৰ এনেকুৱা হোৱা উচিত আৰু এখেতে নিশ্চয় গল্পখিনি ভাল লাগিছে সেইকাৰণে তেখেতক মই হেৰি জনাই আমাৰ এই কিতাপখন আনুষ্ঠানিকভাৱে অনুষ্ঠান কৰিলোঁ ধন্যবাদ।